বিয়া কাক বোলে? নিজে উপবাস থাকি গোটেই ৰাইজক খুৱাই নিজৰ বিপদ নিজে মাতি অনাকে বিয়া বোলে? ৰিলেক্স বয়স, তাই শাক বুলি শ্বৰ্ট পাট উঠাই আনিছে। ফোনটো বাদেই দিলোঁ, লোহা বুলি মাতিবলৈ কোনো নাই মোৰ। বুদ্ধি যেতিয়া 100% কাম কৰে, কি যে দিন আহি গ'ল ইষ্টিটো তৰকাৰী গৰম কৰে। কোটি কোটি ধন্যবাদ জনাওঁ ভগৱানক দিনৰ পাছত ৰাতি আহিবলৈ দিয়াৰ বাবে। নহ'লেতো মোৰ দৰে প্ৰাণীবোৰে 24 ঘণ্টাই মোবাইল টিপি পাৰ কৰি দিয়ে। ছোৱালী চাব গ'লে ভৰিখন চাবা, তাত মেকআপ নাথাকে। বেলেগৰ মা, ৰাতিপুৱা হ'ল বাবু উঠাই দিয়া। মোৰ মা, 8 বাজিল, মই নামাতো আৰু, চাওঁ কিমান সময় টোপনি মাৰি থাকিব পাৰা। শিক্ষিত ভদ্ৰ মানুহ এজনে সুধিছিল, ভাইটি তোমাৰ কেৰিয়াৰ কি? মই বোলো কলেজত থাকোঁতে 5 কেৰিয়া লগা চাইকেল এখন আছিল, এতিয়া চাইকেলখন নাই। কি ক'মনো, এনেকুৱা এডিট কোনে কৰে বে? চোৰবোৰে এবাৰ হলেও মানি লয় সিহঁতে যে চুৰ কৰিছে, কিন্তু নাক বজাই শুই থকা মানুহবোৰে কেতিয়াও মানি নলয় যে সিহঁতে নাক বজাই শুৱে। মই এইবিলাক নাজানো। বিয়াৰ চিঠিখনত লিখা আছিল, বোৱাৰী লাভাৰ অহা নিষেধ। শুনিছো দৰাটোৱে নাহিল। এডিটিঙৰো এটা সীমা থাকে। ইমান কৈ যে কৈ আছো যে পাটনাৰ নাই কাৰণে সৰস্বতী পূজা চাব নাযাওঁ বুলি। হেৰৌ, সেইখন পূজাহে সদৌ অসম হানিমুন সন্মিলন হৈ থকা নাইতো যে পাটনাৰ নহ'লে তোক সোমাব নিদিব। পুৰণা কাপোৰ পেলাই নিদিব, এওঁক দান কৰক, ভগৱানে আপোনাক মংগল কৰিব। এনেকুৱা চুৱেটাৰ বনোৱা ডিজাইনাৰক সুধিব মন গৈছে, তেওঁক কিবা কাপোৰ কম আছিল নেকি চিলাই থাকোঁতে? টাইম পাস ক্লিক উইথ মামা। বাৰু বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব, আৰু ভিডিঅ'টো এটা লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু চেনেলটোত যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি যাবা, আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো অলপমান শ্বেয়াৰ কৰি দিব। মোক যদি কিবা সুধিবলগীয়া থাকে ইনষ্টাগ্ৰামত সুধিব পাৰে। আকৌ এটা নতুন ভিডিঅ'ৰ লগত লগ পোৱাৰ আশাৰে, বাই বাই।